Hello everyone, Sabi's Lifestyle Assam channelor অন্য এটা ৰেচিপি ভিডিঅ'ৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই এবিধ সুন্দৰ মিঠাই ৰেচিপি লৈ আহিছো। মই এই মিঠাইবিধ বনাইছো কঁঠাল গুটি দি, একেবাৰে সুন্দৰ হয় খাবলৈ। ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰোঁ, যিসকলে নাজানে ভাল পাব ৰেচিপিটো চাই। আৰু ৰেচিপিটো মই কেনেকৈ বনালো হেকলৈকে চাই থাকিব, অলপ স্কিপ নকৰাকৈ। আৰু যিসকল ভিউৱাৰ্ছ যে মোৰ চেনেলটো আজি নতুনকৈ চাই আছে সেই সকলক কৈছো প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব, তেতিয়া মই দি থকা নতুন নটিফিকেশনসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব। আৰু ভিডিঅ'টো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। তেতিয়া হলে বলক অলপ দেৰি নকৰি ভিডিঅ'টো মাজলৈ আগবাঢ়ো। এয়া মোৰ 1.5 কাপ মানৰ জোখেৰে কঁঠাল গুটি হ'ব। এতিয়া এইখিনি ভালদৰে বাকলি গুচাই মই পানীত তিয়াই ৰাখিম অলপ সময়, তাৰ পিছত ভালদৰে সাফা হৈ যাব। এইদৰে পানীত তিয়াই ৰাখিলে ৰঙা অংশখিনি গুচাবলৈ ভাল হয়। এতিয়া মই এইখিনি গুচাই হৈ গ'ল। এতিয়া মই 5টা মান চিটিয়া হালকে এইখিনি সিজাই ল'ম। এতিয়া এখন পেনত মই এয়া 1 কাপতকৈ কম মই মিঠৈ দিছোঁ। এতিয়া মই ইয়াত 2 চামুচ মানৰ জোখেৰে পানী দিছোঁ। এতিয়া এইখিনি ভালদৰে মই সিজাই ল'ম। গেছটো মিডিয়াম কৰি ৰাখিব, বেছিকৈ একে ডাঠ কৰি পেলাব নালাগে। দুডালটা হালকে এইখিনি পগালেই হৈ যায়। এতিয়া মই এয়া চাওক দুডালটা আহিছে, এয়া দেখিছেনে দুডালটা আহি গৈছে। এইখিনি মই এতিয়া হৈ গৈছে, গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া মই এইখিনি সিদ্ধ কৰি লৈছিলোঁ। এয়া চাওক এইদৰে পিটিকি চাব, এয়া হৈ গৈছে মোৰ। এইখিনি অলপ পিটিকি ল'ম মই হাতেৰে। এয়া মোৰ হৈ গৈছে পিটিকি, এইদৰে পিটিকি ল'লেই হয়। এতিয়া এটা মিক্সি জাৰ লৈ মই এইখিনি দি দিছোঁ কঁঠাল গুটিখিনি। এতিয়া মই ইয়াত 5 চামুচ মানৰ জোখেৰে পানী এড কৰিছোঁ। এতিয়া যিখিনি মিঠৈ পগাই ৰাখিছিলোঁ সেইখিনি ইয়াত দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিহি পেষ্ট এটা বনাই ল'ম। এইদৰে হ'ব লাগিব চাওক। এতিয়া মই এখন কেৰাহীত 2 চামুচ মই ঘিউ দিলোঁ। এতিয়া 7-8টা মান কাজু খিচমিচ এইদৰে সৰু সৰুকৈ কাটি ৰাখিছিলোঁ, এইখিনি এতিয়া মই ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ। এয়া চাওক। এতিয়া একেখন পেনতে মই যিখিনি কঁঠালৰ পেষ্ট বনাই ৰাখিছিলোঁ, পিচি ৰাখিছিলোঁ মানে কঁঠাল গুটিখিনি, এতিয়া মই সেইখিনি দি দিছোঁ। এতিয়া এইখিনিকে গেছটো একেবাৰে চিমত ৰাখিব আৰু একেবাৰে ঘনাই লৰাই থাকিব এইদৰে। এতিয়া এইখিনি 2 মিনিটমান এইদৰে ভজা হোৱাৰ পিছত মই ইয়াত 2 চামুচ পাউডাৰ গাখীৰ এড কৰিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাই দিম। এতিয়া মই ইয়াত 3 চামুচ মই নাৰিকলৰ গুড়াটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিটো কেঁচা নাৰিকল ৰুকনিৰ সহায়ত ৰুকিব পাৰি সেইটো দিলেও হ'ব। এতিয়া অকণমান মই ইলাইচি পাউডাৰ 3-4টা মান ইলাইচি মই এইদৰে খুন্দি ৰাখিছিলোঁ সেইখিনি দি দিছোঁ। এতিয়া মই যিখিনি ফ্ৰাই কৰি ৰাখিছিলোঁ কাজু কিচমিচ সেইখিনি দি দিছোঁ। এতিয়া এইখিনি মই লৰাই থাকিম। এতিয়া মই এইখিনি 15 মিনিটৰ বাবে গেছটো একেবাৰে চিমত ৰাখি ঘনাই লৰাই থাকিম, লাগি ধৰিব নিদিব। এয়া চাওক 15 মিনিটৰ পিছত কেনেকৈ কেৰাহী পাই এৰা খাই আহিছে, দেখিছেনে গোটা বান্ধি আহিছে। এইকণ সময়তে আমাৰ এইটো ৰেডি হৈ গৈছে মিঠাইটো বনাবলৈ। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া মই এটা বাতিত আগতে ঘিউ সানি ৰাখিছিলোঁ, এতিয়া মই এইখিনি পেষ্টখিনি ইয়াত দি দিছোঁ। এতিয়া ভালদৰে এয়া চাওক একদম সমানকৈ মিলাই ল'ব। এতিয়া এইখিনি মই নাৰিকলৰ গুড়া দি দিছোঁ। এইটো অপশ্যনেল হয়, এইটো মই ডেকোৰেশ্যনৰ বাবে ইউজ কৰিছোঁ, আপোনালোকে নিদিলেও কথা নাই, দেখিবলৈ সুন্দৰ হ'ব। এতিয়া মই এইখিনি 2 ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিব দিম ঠাণ্ডা হৈ যোৱাৰ পিছত। এয়া চাওক 2 ঘণ্টাৰ পিছত ঠাণ্ডা হৈ গ'ল। এতিয়া মই এইখিনি কাটি ল'ম, আপোনালোকে যেনেকুৱা ইচ্ছা তেনেকৈয়ে কাটিব পাৰে। এতিয়া এইখিনি আপোনালোকে অলপ নাৰিকলৰ গুড়াত লেটিয়াইও ল'ব পাৰে, মই এইখিনি অলপ লেটিয়াই ল'ম। এতিয়া মোৰ হৈ গৈছে, দেখিছেনে কঁঠালৰ গুটিৰ পৰা কিমান এটা সুন্দৰ মিঠাই বনাই খাব পাৰি। একে ঘৰতে ইজি হয়, ইজি ৰেচিপি, আপোনালোকেও ট্ৰাই কৰিব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহ লৈ। তেতিয়ালৈকে বাই বাই।